নমস্কার। আজি আসলে মই যেহেতু এন্টারটেইনমেন্টৰ কাৰণে বনোৱা নাই, সকলোৱে জানে যোৱাকালি আমাৰ দেশত হৈ যোৱা ঘটনাটোৰ বিষয়ে, যি আমাৰ শ্বহীদ হ'ল আমাৰ দেশৰ সেনাকেইজন, তেওঁলোকৰ চিৰশান্তিৰ বাবে আমি এই ভিডিঅ' বনাবলৈ ইচ্ছা কৰিছোঁ আৰু মোৰ বন্ধু কেইজনো আছে। হয়, যোৱাকালিৰ যিটো ঘটনা, পাকিস্তানৰ ছাপৰ্টত থকা যিটো এটা উগ্ৰপন্থী সংগঠনে ভাৰতৰ চি আৰ পি এফৰ সৈনিকসকলক মানে আত্মঘাতী বোমাৰে আক্ৰমণ কৰিছিলে, চ' তাত যিসকল নিহত হৈছে তো তেখেতসকলৰ আমাৰ দেশৰ কাৰণে যিটো শ্বহীদ হৈ পেলাই এই পৃথিৱীখন ত্যাগ কৰি গুচি গ'ল, তেখেতসকলৰ এই ঘটনাটোক লৈ পেলাই আমি বহুত শোক প্ৰকাশ কৰিছোঁ। আৰু হয়, তেখেতসকলে আমাৰ কাৰণেই, তেখেতসকলে গোটেই দিন ৰাতি গৰম হওক ঠাণ্ডা হওক তেখেতসকলে বৰ্ডাৰত নিজকে নিয়োজিত কৰি ৰাখে আমাৰ সুখৰ কাৰণেই। চ' আমাৰ কাৰণে সিহঁতে সদায় আমাক শান্তিত ৰাখিবলৈ কাৰণে তেনেকুৱা ধৰণৰ চিন্তা কৰি তেনেকুৱা এটা জেগাত থাকি গৈ, চ' যোৱাকালি যিটো হৈ গ'ল সেই খবৰটোৱে সঁচাই আমাৰ বিনায়ক এডুকেশ্যন ছ'চাইটিৰ ছাত্ৰ বন্ধুসকলকো বহুত মানে অন্তৰত কষ্ট দিছে। চ' তেখেতসকলৰ আত্মাই যাতে শান্তি পাওক, চিৰশান্তি পাওক, নেদেখাজনৰ ওচৰত এই প্ৰাৰ্থনা কৰিছোঁ। আৰু তেখেতসকলৰ যি পৰিয়ালবৰ্গ আছে তেখেতসকললৈও আমাৰ বিনায়ক এডুকেশ্যন ছ'চাইটিৰ পৰা সমবেদনা জ্ঞাপন কৰিছোঁ। হয়, যোৱাকালি 14 ফেব্ৰুৱাৰীত যিটো জম্মু কাশ্মীৰ পুলৱামা জেগাত বোমা বিস্ফোৰণ সংঘটিত হৈছে, তাৰ কাৰণে যিবোৰ আমাৰ চি আৰ পি এফ শ্বহীদ হৈছে সেইসকলৰ বাবে বহুত সঁচাকৈ দুখৰ কথা, আৰু তাৰ বাবে মই বহুত অনুতাপ কৰিছোঁ। আৰু এই শ্বহীদ হোৱাসকলৰ চি আৰ পি এফ সকলোবোৰলৈ মই সকলোকে আত্মাৰ চিৰশান্তিৰ কাৰণে মই প্ৰাৰ্থনা জনাইছোঁ। তালে যিটো আমাৰ 14 ফেব্ৰুৱাৰী, আমি যি 14 ফেব্ৰুৱাৰী আমি এটা ভেলেণ্টাইন ডে বুলি উদযাপন কৰোঁ বা চেলিব্ৰেশ্যন কৰোঁ, সেই দিনটোতে ইমানখিনি হৈ গ'ল যি বৰ্ডাৰত হ'বলগীয়া মানে যিটো জম্মু কাশ্মীৰৰ আমাৰ প্ৰাণৰ ৰক্ষাৰ কাৰণে দিনে ৰাতি বৰ্ডাৰত যুঁজি থাকে সেই বীৰ সৈন্যবিলাকক চিৰশান্তিৰ কাৰণে প্ৰাৰ্থনা কৰিলোঁ। আৰু সকলোৱে আমাৰ সকলোৱে বন্ধুবৰ্গ ইমান বিনায়ক এডুকেশ্যন ছ'চাইটিৰ সকলোৱে দুখ প্ৰকাশ কৰিছে আৰু চিৰশান্তিৰ বাবে আগজাননী এটা কৈ দিওঁ যে যিটো মানে জম্মু কাশ্মীৰত এইখিনি হৈ আছে মানে ইমান বছৰৰ পৰাতো সহ্য কৰিয়ে আছে, কিমান আমাৰ বীৰ সৈন্যবিলাক শ্বহীদ হৈয়ে আছে, চ' সেইবিলাক যাতে সোনকালে এটা শান্তিৰ ঠাই, এটা জম্মু কাশ্মীৰ এটা শান্তিৰ ৰূপে এটা ঠাই হৈ গঠন হয় আৰু সুখ শান্তিৰে যাতে জম্মু কাশ্মীৰখন যাতে এটা শুৱনি ঠাই এখন হয় তাকে মোৰ ফালৰ পৰা আন্তৰিক কামনা কৰিলোঁ। বহুতে আমি দুখ প্ৰকাশ কৰিছোঁ, গতিকে আমি মই ভাবোঁ চৰকাৰে যিটো মানে ইয়াৰ ওপৰত ডিচিশ্যন ল'ব সেইটো এটা মানে ভাল ডিচিশ্যন লয়, আৰু তাকে আশা কৰিছোঁ। বহুত দুখ কৈছে আমাৰ অসমৰ যিকেইজন আছে তেওঁলোকক লৈ মই বিশেষ ভাল প্ৰকাশ কৰিছোঁ।